হেল্ল' ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত আমি তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ পাট নং দুই পক্ষী আৰু মানুহ এই পাঠটোৰ যিখিনি পাঠভিত্তিক প্ৰশ্ন উত্তৰ আছে সেইখিনি এই ভিডিঅ'টোত আলোচনা কৰিম তোমালোকে আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাবা যদি তোমালোকে ভিডিঅ'টো ভাল পোৱা তেন্তে ভিডিঅ'টো লাইক কৰিবা আৰু যদি মোৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা ঠিক আছে ভিডিঅ'টো আৰম্ভ কৰোঁ আমাক প্ৰথম প্ৰশ্নটো কি দিছে চোৱা ছাত্ৰ ছাত্ৰীসকল ক নম্বৰ পাঠভিত্তিক ক্ৰীড়া ঠিক আছে সাধুটো ভালদৰে পঢ়া আৰু নিজৰ কথাৰে কোৱা এইটো তোমালোকে নিজে কৰিবা ঘৰত ঠিক আছে এতিয়া আমি পিছৰ প্ৰশ্নখিনিত কি কৈছে চাওঁ উত্তৰ দিয়া ক নম্বৰ সৰ্বধনু কেনেকুৱা প্ৰকৃতিৰ ৰজা আছিল ঠিক আছে সৰ্বধনু কেনেকুৱা প্ৰকৃতিৰ ৰজা আছিল আমাক প্ৰথম প্ৰশ্নটো ধৰিছে এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে লিখিব লাগিব এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে এইধৰণে লিখিব লাগিব সৰ্বধনু শিখাৰ প্ৰিয় ৰজা আছিল তেওঁ চৰাইৰ মঙন হ'লে ভাতকে নাখাইছিল বুজি পাইছা এইধৰণে তোমালোকে এই ক নম্বৰ প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব ঠিক আছে এতিয়া খ নম্বৰ প্ৰশ্নটোত কি কৈছে চাওঁ আমি খ নম্বৰ প্ৰশ্নটোত চোৱা আমাক কি সুধিছে সৰ্বধনু ৰজাৰ প্ৰিয় খাদ্য কি আছিল ঠিক আছে বুজি পাইছা এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে লিখিব লাগিব এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে এইধৰণে লিখিব লাগিব সৰ্বধনু ৰজাৰ প্ৰিয় খাদ্য চৰাইৰ মঙ আছিল বুজি পাইছা খ নম্বৰ প্ৰশ্নটোৰ উত্তৰ তোমালোকে এইধৰণে লিখিবা এতিয়া গ নম্বৰ প্ৰশ্নটোত কি কৈছে আমি চাওঁ গ নম্বৰ প্ৰশ্নটোত কি কৈছে চোৱা সাধুটোত মানুহৰ উপকাৰী প্ৰাণী বুলি কাক কোৱা হৈছে ঠিক আছে পক্ষী আৰু মানুহ এই সাধুটোত মানুহৰ উপকাৰী প্ৰাণী বুলি কাক কোৱা হৈছে ঠিক আছে প্ৰশ্নটো বুজি পালা এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে লিখিব লাগিব তোমালোকে এইধৰণে এই প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব গ নম্বৰ উত্তৰ সাধুটোত মানুহৰ উপকাৰী প্ৰাণী চৰাইক কোৱা হৈছে ঠিক আছে সাধুটোত মানুহৰ উপকাৰী প্ৰাণী বুলি চৰাইক কোৱা হৈছে ঠিক আছে এইধৰণে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব এতিয়া ঘ নম্বৰ প্ৰশ্নটোত কি কৈছে আমি চাওঁ ঘ নম্বৰ প্ৰশ্নটোত কি কৈছে চোৱা মধুকৰে বিয়া কৰোৱা ছোৱালীজনীৰ নাম কি ঠিক আছে তো এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে লিখিব লাগিব এই প্ৰশ্নটোৰ উত্তৰ হ'ব ঘ নম্বৰ উত্তৰ মধুকৰে বিয়া কৰোৱা ছোৱালীজনীৰ নাম আছিল মাধৱী ঠিক আছে বুজি পাইছা এইধৰণে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব এতিয়া ওম নম্বৰ প্ৰশ্নটোত কি কৈছে চাওঁ আমি এতিয়া চোৱা এই প্ৰশ্নটোত কি কৈছে মধুকৰে ৰজাক ৰাইজৰ মংগলৰ বাবে কি কৰিবলৈ উপদেশ দিছিল ঠিক আছে এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে লিখিব লাগিব এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে এইধৰণে লিখিব লাগিব মধুকৰে ৰজাক ৰাইজৰ মংগলৰ বাবে খেতিয়কৰ পৰম বন্ধু চৰাই চিকাৰ নকৰিবলৈ উপদেশ দিছিল বুজি পাইছে এইধৰণে তোমালোকে এই শেষৰ প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব ঠিক আছে বুজি পালা ছাত্ৰ ছাত্ৰীসকল ছাত্ৰ ছাত্ৰীসকল আমি ক'ৰ পৰা ওমলৈকে গোটেইকেইটা প্ৰশ্ন উত্তৰ কৰিলোঁ এতিয়া আমি পিছৰ প্ৰশ্নৰ মূৰত কি কৈছে সেইখিনি আলোচনা কৰোঁ ঠিক আছে ছাত্ৰ ছাত্ৰীসকল এতিয়া পিছৰ প্ৰশ্নটোত কি কৈছে চোৱা কোনে কাক কেতিয়া আৰু কিয় কৈছিল বহলাই লিখা বুজি পাইছা ইয়াত কোৱাৰ ওখ দুটা আমাক প্ৰশ্ন দি আছে আমাক ইয়াত এটা বাক্য দি আছে ঠিক আছে এই বাক্যটো কোনে কাক কেতিয়া কিয় কৈছিল বহলাই লিখিবলৈ আমাক কৈছে ঠিক আছে বুজি পালা প্ৰশ্নটো প্ৰথম প্ৰশ্নটো আছিলে আচলতে চৰাইবোৰ খেতিয়কৰ পৰম বন্ধু গতিকে প্ৰজাৰ মংগলৰ বাবে আপুনি চৰাই স্বীকাৰ কৰিবলৈ এৰি পেলাওক এই কথাষাৰ কোনে কাক কেতিয়া আৰু কিয় কৈছিল বহলাই লিখিবলৈ কৈছে ঠিক আছে গতিকে এই প্ৰশ্নৰটোৰ উত্তৰ তোমালোকে লিখিব লাগিব এই প্ৰশ্নটোৰ উত্তৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইধৰণে লিখিব লাগিব ক নম্বৰ উত্তৰ ওপৰৰ এই কথাষাৰ মধুকৰে ৰজা সৰ্বধনুক কৈছিল যেতিয়া ৰজা সৰ্বধনুৱে সদায় ধনুকাৰে কপশালিকা আদি চৰাই চিকাৰ কৰিছিল তেতিয়া মধুকৰে এই কথাকাৰ কৈছিল খেতিয়কৰ পৰম বন্ধু চৰাই চিকাৰ কৰি বধ কৰা অন্যায়ৰ বাবে কৈছিল ঠিক আছিল বুজি পাইছা তোমালোকে এতিয়া পিছৰখিনিত তোমালোকে লিখিব লাগিব সৰ্বধনু ৰজা আছিল চিকাৰ্প তেওঁ প্ৰতিদিনে ভোজনৰ বাবে চৰাই চিকাৰ কৰিছিল মধুঘৰ নামৰ যুৱক এজনে এদিন ৰজাক কৈছিল যে মানুহৰ অতি উপকাৰী চৰাইবোৰ হত্যা কৰাটো ৰজাৰ উচিত হোৱা নাছিল ৰজাই চিকাৰ কৰাটো এৰি পেলাওক কিন্তু ৰজাই যুৱকজনৰ কথাত গুৰুত্ব দিয়া নাছিল ফলত প্ৰাণৰ ভয়ত চৰাইবোৰ অন্য ৰাজ্যলৈ গুচি গৈছিল চৰাই নথকাৰ বাবে পোক পতংগই সকলো শস্য খাই পেলাইছিল ইয়াৰ ফলত ৰাজ্যখনত দুৰ্ভিক্ষই দেখা দিছিল প্ৰজাৰ উপৰি ৰজা সৰ্বধনীয়েও ভিক্ষা কৰিবলগা হৈছিল বুজি পাইছা এইধৰণে তোমালোকে এই ক নম্বৰ প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব এতিয়া খ নম্বৰ প্ৰশ্নটোত কি কৈছে চোৱা এই চৰাই যাওক আপুনি লৈ যাওক ইহঁতক আপুনি নিজৰ সন্তানৰ দৰে লালন পালন কৰিব এই কথাকাৰ কোনে কাক কেতিয়া আৰু কিয় কৈছিল বহলাই লিখিবলৈ কৈছে বুজি পাইছা গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব নম্বৰ প্ৰশ্নৰটো উত্তৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইধৰণেই লিখিব লাগিব উপৰোক্ত কথাকাৰ ৰজা মধুকৰে ৰজা সৰ্বধনুক কৈছিল যেতিয়া ৰাজ্যত দুৰ্ভিক্ষই দেখা দিছিল আৰু প্ৰজাৰ লগতে ৰজায়ো ভিক্ষা কৰিবলগা অৱস্থা হৈছিল তেতিয়া এই কথাকাৰ কৈছিল চৰাই মানুহৰ উপকাৰী প্ৰাণী বুলি ৰজাক পতিয়ন নিয়াবৰ বাবে কৈছিল বুজি পাইছা এতিয়া পিছৰখিনি লিখিব লাগিব তোমালোকে ৰাজ্যখনত চৰাইবোৰ নোহোৱা হ'ব ধৰাৰ বাবে মনৰ দুখতে মধুকৰে দূৰণিৰ ৰাজ্য এখনলৈ গুচি গৈছিল মধুকৰৰ সজ আচৰণত ৰজা সন্তুষ্ট হৈ তেওঁৰ ছোৱালী মাধৱীক মধুকৰলৈ বিয়া দি মধুকৰক সেই ৰাজ্যৰ ৰজা পাতি দিছিল খাদ্যৰ অভাৱত ৰজা সৰ্বধনিয়ে ভিক্ষা খুজি খুজি এদিন মধুকৰৰ ৰাজ্যত উপস্থিত হৈছিল তাৰপাছত মধুকৰে নিজৰ পৰিচয় দি কৈছিল যে মই আপোনাক পক্ষী বধ কৰিবলৈ বাধা দিছিলোঁ কিন্তু আপুনি মোৰ কথা নুশুনিলে তাৰপিছত মধুকৰে নিজৰ ৰাজ্যৰ পৰা চৰাইজাক দিছিল আৰু কৈছিল যে চৰাইজাকক আপুনি নিজৰ সন্তানৰ দৰে লালন পালন কৰিব বুজি পাইছা ছাত্ৰ ছাত্ৰীসকল এই ধৰণে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব ছাত্ৰ ছাত্ৰীসকল এতিয়া পিছৰ প্ৰশ্নটোত কি কৈছে চোৱা কাৰণ দৰ্শাই লিখা ক খ গ ঠিক আছে ইয়াত ক খ গ তিনিটা প্ৰশ্ন দিছে এই তিনিটা প্ৰশ্নৰ উত্তৰ আমি লিখিব লাগে তো প্ৰথম প্ৰশ্নটো দিছে আমাক সৰ্বধনু ৰজা ৰাজ্যত কিয় বৰষুণ নোহোৱা হ'ল ঠিক আছে প্ৰশ্নটো বুজি পালা তো এই প্ৰশ্নটোৰ উত্তৰত তোমালোকে লিখিব লাগিব এই প্ৰশ্নটোৰ উত্তৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইধৰণে লিখিব লাগিব ক নম্বৰ উত্তৰ ৰজা সৰ্বধনুৱে প্ৰতিদিনে চিকাৰ কৰি চৰাইবোৰ বধ কৰাৰ ফলত প্ৰাণৰ ভয়ত চৰাইবোৰ ৰাজ্য এৰি গুচি গৈছিল চৰাইবোৰ নোহোৱা হোৱাৰ বাবে কীট পতংগৰ সংখ্যা বাঢ়ি গৈছিল আৰু খাদ্যশস্যবোৰ নোহোৱা হৈ গৈছিল ইয়াৰ ফলত ৰাজ্যখনত বৰষুণ নোহোৱা হৈছিল কাৰণ পাত ভৰা গছ গছনি থাকিলেহে থাকিলে সেই ঠাইত সহজে বৰষুণ হয় আৰু গছ গছনি নেথাকিলে বৰষুণ নহয় সৰ্বধনু ৰাজ্যত গছ গছনি নোহোৱা হৈছিল বাবে বৰষুণো নোহোৱা হৈছিল বুজি পাইছা এইধৰণে তোমালোকে এই ক নম্বৰ প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব এতিয়া খ নম্বৰ প্ৰশ্নটোত কি কৈছে চাওঁ আমি খ নম্বৰ প্ৰশ্নটো কি কৈছে চোৱা কীট পতংগৰ সংখ্যা বৃদ্ধিয়ে সৰ্বধনু ৰাজ্যত কি সমস্যাৰ সৃষ্টি কৰিলে ঠিক আছে প্ৰশ্নটো বুজি পালা এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে লিখিব লাগিব উত্তৰ সৰ্বধনু ৰাজ্যত চৰাইবোৰ নোহোৱা হ'লত কীট পতংগৰ সংখ্যা বাঢ়িবলৈ ধৰিলে আৰু সেইবোৰে পথাৰৰ শস্য খাই শেষ কৰিলে গছ গছনি পাতলতা আদি সকলো শুকাই গ'ল বৰষুণো নোহোৱা হ'ল দেশত দুৰ্ভিক্ষই দেখা দিলে ৰজা প্ৰজা সকলোৱে খাদ্যৰ অভাৱত পৰিভিক্ষা কৰিবলৈ বাধ্য হ'ল বুজি পাইছা গ নম্বৰ প্ৰশ্নটোত কি কৈছে ছাত্ৰ ছাত্ৰীসকল আমি চাওঁ গ নম্বৰ প্ৰশ্নটোত কি কৈছে চোৱা মধুকৰে সৰ্বধনুক কেনেদৰে সহায় কৰিছিল ঠিক আছে প্ৰশ্নটো বুজি পালা ইয়াৰ উত্তৰটো তোমালোকে লিখিব লাগিব গ নম্বৰ উত্তৰ মধুকৰে সৰ্বধনুক ৰজাক নিজৰ ৰাজ্যৰ পৰা চৰাইজাক দিছিল আৰু কৈছিল যে এই চৰাইজাক আপুনি লৈ যাওক ইহঁতক আপুনি নিজৰ সন্তানৰ দৰে লালন পালন কৰিব সৰ্বধনুৱেও চৰাইজাকক নিজ ৰাজ্যলৈ মুকলি আকাশত মেলি দিছিল এনেদৰেই মধুকৰে ৰজা সৰ্বধনুক সহায় কৰিছিল বুজি পাইছা এইধৰণে তোমালোকে এই গ নম্বৰ প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব এতিয়া ছাত্ৰ ছাত্ৰীসকল আমি পিছৰ প্ৰশ্নখিনিত কি কৈছে চাওঁ আমি এতিয়া ছাত্ৰ ছাত্ৰীসকল এই পৃষ্ঠাটোৰ শেষত চোৱা এটা প্ৰশ্ন আছিলে ৰজা সৰ্বধনুৱে ভিক্ষা খুজি খুজি গৈ কাৰ ৰাজ্যত উপস্থিত হৈছিল গৈ তাৰ পাছত তেওঁৰ কি হৈছিল বুজাই লিখা বুজি পাইছা এই প্ৰশ্নটোৰ উত্তৰ কেনেদৰে লিখিব লাগিব তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইধৰণে লিখিব লাগিব পাঁচ নম্বৰ উত্তৰ ৰজা সৰ্বধনুৱে ভিক্ষা খুজি খুজি এদিন মধুকৰৰ ৰাজ্যত উপস্থিত হ'ল ৰজা মধুকৰে সৰ্বধনু ৰজাক চিনি পালে তেওঁ সৰ্বধনুক আদৰ সাদৰ কৰি নি ৰাজকাৰেঙৰ অতিথিৰূপে আদৰিলে তাৰপাছত মধুকৰে সৰ্বধনুৰ আগত নিজৰ পৰিচয় ব্যক্ত কৰি ক'লে মহাৰাজ মই মধুকৰ ময়ে আপোনাক পক্ষী বধ কৰিবলৈ বাধা দিছিলোঁ নিজৰ পৰিচয় দিয়াৰ পাছত ৰজা সৰ্বধনুৰ ৰাজ্যৰ মংগলৰ বাবে ৰজা মধুকৰে সৰ্বধনু ৰজাক এজাক চৰাই দি কৈছিল চৰাই মানুহৰ পৰম বন্ধু চৰাই অনিষ্ট কৰিব নালাগে ৰজাই সেই চৰাইজাকক নিজৰ সন্তানৰ দৰে লালন পালন কৰিব তেতিয়া ৰাজ্যত মংগল হ'ব বুজি পাইছা এই তোমালোকে এই শেষৰ প্ৰশ্নটোৰ উত্তৰ এইধৰণে লিখিব লাগিব ঠিক আছে এতিয়া আমি পিছৰ প্ৰশ্নসমূহত কি কৈছে চাওঁ এতিয়া ছাত্ৰ ছাত্ৰীসকল এই প্ৰশ্নটোত কি কৈছে চোৱা তলৰ বাক্যবোৰ পাঠৰ কথাৰ লগত মিলাই শুদ্ধকৈ লিখা ঠিক আছে এই বাক্যকেইটা আমি শুদ্ধকৈ লিখিব লাগে পাঠৰ লগত মিলাই ঠিক আছে ক খ ক ঘ চাৰিটা আছে তো প্ৰথমটো আছিলে ক নম্বৰ সৰ্বধনু নামৰ ৰজাজনে চৰাইৰ মঙ খাবলৈ বেয়া পাইছিল ঠিক আছে এইটো ভুল আছে তো শুদ্ধটো কি হ'ব সৰ্বধনু নামৰ ৰজাজনে চৰাইৰ মঙ খাবলৈ ভাল পাইছিল তো ইয়াত আমি বেয়াৰ ঠাইত কি লিখিব লাগিব ভাল লিখিব লাগিব ঠিক আছে খ নম্বৰটো ৰজা সৰ্বধনুৱে মধুকৰ নামৰ যুৱকজনক খং কৰা নাছিল ঠিক আছে সেইটোও ভুল লিখিছে তো এইটোৱে এইধৰণে লিখিব লাগিব ৰজা সৰ্বধনুৱে মধুকৰ নামৰ যুৱক যুৱকজনক খং কৰি কোনোমতেহে নমৰাকৈ আছিল ঠিক আছে এইধৰণে লিখিব লাগিব তাৰপিছত গ নম্বৰটো কীট পতংগবোৰে খেতি বাতি ৰক্ষা কৰে ঠিক আছে কীট পতংগবোৰে খেতি বাতি ৰক্ষা কৰে এইটো তোমালোকে ভুল আছে শুদ্ধকৈ লিখিব লাগিব কীট পতংগবোৰে খেতি বাতি নষ্ট কৰে ঠিক আছে ঘ নম্বৰটো ৰজা মধুকৰে সৰ্বধনু ৰজাক চিনি নেপালে ঠিক আছে ভুল আছে এইটো বাক্যটো ত শুদ্ধকৈ লিখিব লাগিব ৰজা মধুকৰে সৰ্বধনু ৰজাক চিনি পালে ঠিক আছে এইধৰণে তোমালোকে ঘ নম্বৰ প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব এতিয়া পিছৰখিনিত কি কৈছে চাওঁ আমি এতিয়া পৃষ্ঠা নম্বৰ চৈধ্যত এই প্ৰশ্নটো আছে বিপৰীত লিংগ বুজোৱা শব্দ লিখা ঠিক আছে এইটো চোৱা কেনেকৈ কৰিবা ৰজা হ'লে কি হ'ব ৰাণী এটা কৰি দিছিলে আমাক ল'ৰা হ'লে ছোৱালী হ'ব বন্ধু হ'লে বান্ধৱী যুৱক হ'লে যুৱতী দৰা হ'লে কইনা ঠিক আছে বুজি পাইছে এইধৰণে তোমালোকে এই প্ৰশ্নটো উত্তৰ কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকল চৈধ্য নম্বৰ পৃষ্ঠাৰ শেষৰ এটা প্ৰশ্ন দিছিলে শব্দবোৰ ভাঙি দেখুওৱা এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে এইধৰণে কৰিব লাগিব ইয়াত পদ আছিলে কিছুমান পদ আমাক দিছিলে সেই পদসমূহক আমি শব্দ আৰু বিভক্তি অনুযায়ী ভাঙি দেখুৱাব লাগিছিলে ঠিক আছে প্ৰথমটো ইয়াত কৰি দিছিলে মধুকৰে শব্দত লিখিছে মধুকৰ আৰু বিভক্তি এই বিভক্তি ঠিক আছে বাকীবিলাক মই ইয়াত কৰি দিছোঁ তোমালোকে এইধৰণে এই প্ৰশ্নটো উত্তৰ কৰিব লাগিব ঠিক আছে তোমালোকে ভিডিঅ'টো পাউজ কৰি এই উত্তৰটো লিখি ল'বা ঠিক আছে উত্তৰটো লিখা হৈ গ'লে তোমালোকে পুনৰ ভিডিঅ'টো প্লে' কৰি দিবা ঠিক আছে এতিয়া পিছৰ প্ৰশ্নমূৰত কি কৈছে আমি চাওঁ ছাত্ৰ ছাত্ৰী অকল এতিয়া তোমালোকে এই প্ৰশ্নটো চোৱা পাঠৰ পৰা বিচাৰি উলিয়াই তলৰ তালিকাখন বিশিষ্ট বিশেষণ আৰু সৰ্বনাম পদবোৰ লিখা ঠিক আছে আমাৰ পাঠৰ পৰা কি কৈছিলে বিশেশ্ব বিশেষণ আৰু সৰ্বনাম পদবিলাক বাছি উলিয়াই ইয়াত লিখিবলৈ গৈছিলে ঠিক আছে বিশেশ্ব পদবিলাক আমি ইয়াত লিখিব লাগিব বিশেষণ পদবিলাক ইয়াত লিখিব লাগিব আৰু সৰ্বনাম পদবিলাক ইয়াত লিখিব লাগিব ঠিক আছে ত' এটা কৰি দিছিলে বাকীবিলাক তোমালোকে পাঠৰ পৰা বিচাৰি লিখিব লাগিছিলে তো মই ইয়াত লিখি দিছোঁ এইধৰণে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ কৰিব লাগিব ঠিক আছে নাম উজোৱা পদবোৰ হৈছে বিশেশ্ব পদ গতিকে ইয়াত সৰ্বধনু মধুকৰ শালিকা মাধৱী মানুহ ঠিক আছে এইবিলাক বিশেষ্ব পদত লিখিছোঁ তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ কৰিব লাগিব এতিয়া পিছৰ প্ৰশ্নত কি কৈছে চাওঁ আমি এতিয়া পৃষ্ঠা নম্বৰ ষোল্লত ছাত্ৰ ছাত্ৰীসকল এটা প্ৰশ্ন দিছিলে বিপৰীত অৰ্থবোধক শব্দ লিখা ঠিক আছে ইয়াত কিছুমান শব্দ দিছিলে সেই শব্দবিলাকৰ বিপৰীত অৰ্থ লিখিবলৈ দিছিলে প্ৰিয় অপ্ৰিয় ভয় হ'লে নিৰ্ভয় হ'ব বন্ধু হ'লে শত্ৰু হ'ব সুফল সুফল অনুচিত উচিত পুৰস্কাৰ হ'লে তিৰস্কাৰ হ'ব অপকাৰী হ'লে উপকাৰী অমংগল হ'লে মংগল হ'ব অনুপস্থিত হ'লে উপস্থিত হ'ব বুজি পাইছা এইধৰণে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ কৰিব লাগিব এতিয়া ছাত্ৰ ছাত্ৰীসকল এই পৃষ্ঠাটোৰ শেষত চোৱা আমাক বাকী ইয়াত আৰু এটা প্ৰশ্ন দিছে বাক্য ৰচনা কৰা ঠিক আছে আমাক ইয়াত কিছুমান শব্দ দিছে এই শব্দ মই বাক্য ৰচনা কৰিবলৈ দিছে তো তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ কৰিব লাগিব প্ৰথমটো আছিলে আদৰ সাদৰ তো এইটো তোমালোকে লিখিব লাগিব আদৰ সাদৰ কৰি মুখ্য অতিথিজনক সবালৈ আগবঢ়াই অনা হ'ল ঠিক আছে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইধৰণে বাক্যটো লিখিব পাৰা বা তোমালোকে যদি অন্য কিবা লিখিবা ভাবিছা সেইটো লিখিলেও হ'ব ঠিক আছে তাৰপিছত আছিলে লালন পালন মা দেউতাই নিজৰ সন্তানক অতি যত্নৰে লালন পালন কৰে ঠিক আছে তোমালোকে এইধৰণে এই বাক্যটো লিখিব পাৰা তাৰপিছত আছিলে খেতি বাতি ৰমেনৰ দেউতাকে খেতি বাতি কৰে এইধৰণে তোমালোকে এই বাক্যটো লিখিব পাৰা তাৰপিছত তাৰপিছত আছিলে চৰাই চিৰিকটি এইটো তোমালোকে এনেধৰণে লিখিব পাৰা চৰাই চিৰিকটিবোৰ খেতিয়কৰ পৰম বন্ধু ঠিক আছে তোমালোকে এইটো বাক্য লিখিব পাৰা বা অন্য লিখিব বিচাৰিলে অন্য লিখিলেও হ'ব তাৰপিছত আছে গছ গছনি আমাৰ বিদ্যালয়ত বহুতো গছ গছনি আছে এইটো লিখিব পাৰা কীট পতংগ চৰাইবোৰে কীট পতংগ ধৰি খাই খেতি বাতি ৰক্ষা কৰে বুজি পাইছা এইধৰণে তোমালোকে বাক্যকেইটা লিখিব পাৰা বা তোমালোকে যদি অন্য কিবা বাক্য লিখিব ভাবিছা সেইটো লিখিলে হ'ব ঠিক আছে ত' ছাত্ৰ ছাত্ৰীসকল আজি আমি এই ভিডিঅ'টোত এই পাতটোৰ যিখিনি পাত ভিত্তিক প্ৰশ্ন উত্তৰ আছিলে গোটেইখিনি আলোচনা কৰিলোঁ আশা ৰাখিছোঁ তোমালোকে ভিডিঅ'টো ভাল পাইছা যদি ভিডিঅ'টো ভাল পাইছা তেন্তে ভিডিঅ'টো লাইক কৰিবা আৰু যদি মোৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা ঠিক আছে আজিলৈ তেন্তে তোমালোকৰ পৰা বিদায় লওঁ ধন্যবাদ থেংক ইউ